নমস্কাৰ। অসম জৈৱ বৈচিত্ৰ বোৰ্ডৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে কাজিৰঙাৰ একাদশ শ্ৰেণীৰ ছাত্ৰী মৃদুস্মিতা গগৈক স্বীকৃতি প্ৰদান কৰিছে আৰু তেওঁৰ নিজৰ চৰিত গীতৰ বাবে এই স্বীকৃতি প্ৰদান কৰিছে আৰু তেওঁৰ গীতটো কাজিৰঙাৰ থিম ছং ৰূপে ৰাখিব বুলি জানিব পৰা গৈছে। গতিকে বলক গীতটো আমি এবাৰ শুনি চাওঁ। গীতটো শুনি নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে আপোনালোকে কমেণ্ট বক্সত এটা মেছেজ কৰিব। কাজিৰঙা দেশ বিদেশৰ প্ৰকৃতি প্ৰেমীৰ সপোন পুৰি এই কাজিৰঙা দেশ বিদেশৰ বিভিন্ন পক্ষীৰ মিলন ভূমি এই কাজিৰঙা দেশ বিদেশৰ প্ৰকৃতি প্ৰেমীৰ সপোন পুৰি এই কাজিৰঙা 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 মাতৃভাষাতে সৃষ্টি এটা সুন্দৰ গীত, যিটো গীতে কাজিৰঙাৰ ছবিখন তাত প্ৰতিফলিত কৰিছে আৰু কাজিৰঙা কৰ্তৃপক্ষকে ধৰি ইয়াৰ সকলো প্ৰকৃতিপ্ৰেমীয়ে ইয়াক স্বীকৃতি দিছে।